বিজেপি দলে মই কৈছো তেওঁলোকে আৰু বেলেগ ধৰণৰ কথা ক'বলৈ নাজানে। যোৰহাটৰ ৰাইজে নিৰ্ধাৰিত কৰিছে, যদি জনসাধাৰণৰ মন নাছিল তেওঁলোকে ওলাই নাহিলেহেঁতেন। জনসাধাৰণ কিবা কাৰণত কিবা এটা আক্ষেপ এটা আছে আৰু সেই আক্ষেপ আজি আনন্দৰে পৰিণত হৈছে। যিহেতু আজি প্ৰাৰ্থী তালিকা চাই তেওঁলোকে কিছু আশা কৰিব পাৰে যে ভৱিষ্যত সদনত এটা শক্তিশালী কণ্ঠ যোৰহাটৰ হয়, টিয়কৰ হয়, শিৱসাগৰ হয়, চৰাইদেউ হয়, সোণাৰী হয়, মাজুলী হয়, আমগুৰি নাজিৰা হয় তেওঁলোকে শুনা পাব। আৰু সেইকাৰণে জনসাধাৰণে নিৰ্ধাৰিত কৰিছে আৰু সেইকাৰণে এই নিৰ্বাচন মোৰ ব্যক্তিগত নিৰ্বাচন নহয়, এইটো যোৰহাট, শিৱসাগৰ, চৰাইদেউ, মাজুলী নিৰ্বাচন হ'বলৈ গৈ আছে। মই সদায় কওঁ যে মই সকলোৰ হৈ কাম কৰি যাবলৈ বিচাৰোঁ। কংগ্ৰেছৰ চৰকাৰ আহিলে, ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ আহিলে সকলোৱে সুবিধা পাব, প্ৰত্যেক হিতাধিকাৰীসকলে সুবিধা পাব। যদি কোনোবাই বিজেপি মহিলা আছে, বিজেপি সমৰ্থক মহিলা সমৰ্থক আছে, তেওঁলোকেও সুবিধা পাব। কিন্তু আজিৰ তাৰিখত এটা ৰাজনৈতিক চিন্তাধাৰাৰ কাৰণে কিছু হিতাধিকাৰীসকলে আঁচনিৰ পৰা বঞ্চিত হৈছে। এই যে অন্যায় কৰা গৈছে, চৰকাৰ সকলৰ হয়, চৰকাৰ এটা বিশেষ দলৰ সমৰ্থকসকলৰ নহয়, এই পৰিৱেশটো আমি আমাৰ চৰকাৰ যেতিয়া আহিব ভৱিষ্যত আমি এইটো ইয়াত পৰিৱৰ্তন আনিম। গৌৰৱদা, আপোনাৰ আজি সাজযোৰ টাই অসমৰ অতি পবিত্ৰ সাজযোৰক লৈও আচলতে শাসকীয় এগৰাকী মন্ত্ৰীয়ে মত দিছে যে তেওঁ কেৱল মাত্ৰ ইছলাম ধৰ্মাৱলম্বী, টুপিটোৰ ওপৰতহে বিশেষ প্ৰাধান্য দিয়ে, সাজযোৰেই নিপিন্ধে, আৰু তেনেকৈও কটাক্ষ কৰিছে। আজি কিন্তু এই দৃশ্যটো অলপ সুকীয়া। চাওক, মই বিজেপি দলে মই কৈছোঁ তেওঁলোকে আৰু বেলেগ ধৰণৰ কথা ক'বলৈ নাজানে। তেওঁলোকৰ মুখখন খুলিলে এই ধৰণৰ কথাবোৰে সকলোকে শুনা পাব। মই তেওঁলোকৰ কথা নিজৰ কৰ্মৰ যোগেদি উত্তৰ দিম। কথাৰ উত্তৰ কথা নহয়, কথা উত্তৰ কৰ্ম হ'ব। যদি মোৰ কিবা আক্ষেপ আছে যে আজিৰ দিনটোত কাম কাজ কৰিবলৈ আছে, সেইকাৰণে আহোমৰ মই পোচাকটো পিন্ধিছোঁ, কিন্তু আহোমৰ যে থলুৱা আমাৰ খাদ্য সেইটো মই খাবলৈ এতিয়ালৈকে পোৱা নাই। তো সেইটো মই আশা কৰোঁ যে আজি সন্ধিয়া আমাৰ তিয়কৰ আমাৰ নেত্ৰী অলপ আহোমৰ খাদ্য, থলুৱা খাদ্যবোৰো আমাৰ কাৰণে অলপ তৈয়াৰ কৰিছে। আজি দিনটো আপোনাৰ তিয়কত দিনযোৰা কাৰ্যসূচী আছে? দিনযোৰা কাৰ্যসূচী বিভিন্ন আমাৰ সমাজৰ মাজত ভাওনা, আমাৰ ল'ৰা ছোৱালীৰ লগত মিলন, জ্যেষ্ঠসকলৰ পৰা আশীৰ্বাদ, বিভিন্ন ধৰণৰ দলীয় কৰ্তৃত্বসকলৰ লগত আলাপ আলোচনা। আপোনালোকে আমাৰ লগত আহি থাকক, আপোনালোকে নিজে নিজে চাই থাকিব।